মোৰ মানুহজনীৰ নামে জানমণি আৰু বিহু লগত জানমণি ওতঃপ্ৰোতভাৱে জড়িত। সেইকাৰণে মই ভাবিলোঁ লাহৰি গগনাত মই জানমণি নাম জানমণি গগনা হিচাপে নামাকৰণ কৰি দিওঁ আৰু তাৰ লগতে মোৰ ফোন নাম্বাৰটো দি দিছোঁ তাত। বজাৰ কেনেকুৱা লাভ কৰিছে এবাৰ? বজাৰ ভাল লাগিলে মোৰ মই এতিয়ালৈকে 62,000 টকা গগনা দিলোঁ আৰু 1,00,000 টকা মোৰ পোৱাৰ লক্ষ্য এটা ৰাখি থৈছোঁ মনতে। যিহেতু এডাল বাঁহৰ দাম 100 পৰা 200 টকা হয়, এডাল বাঁহত কিমান টকা উপাৰ্জন কৰে? এডাল বাঁহত পৰিণত বাঁহ হ'লে মই 100 পাতমান গগনা ভাল গগনা বনাব পাৰোঁ আৰু 10,000 টকা পাওঁ এডাল বাঁহৰ পৰা। আপোনাৰ বজাৰখন জানমণি গগনা বজাৰখন বিস্তৃত কৰিলে হৈছে? মোৰ গগনা বজাৰখন গুৱাহাটী, কাজিৰঙা, কহৰা, নুমলীগড়, দুলীয়াজান, তেজপুৰ, চাৰিআলি, ধেমাজি, মাজুলী, গোগামুখ, লখিমপুৰ, বিহপুৰীয়া, নাৰায়ণপুৰ, এই সকলো অঞ্চললৈ মোৰ গগনা যায় আৰু মোৰ গগনাৰ এটা ডিমাণ্ড আছে। প্ৰত্যেকপাত গগনাই বাজে দেখি দৰ্শকে ল'বলৈ মানে আগ্ৰহ কৰে। সপোন কি আছে আপোনাৰ? সপোন কি আছে? সপোন মানে কি আৰু, মই গগনাবিলাক এটা যে পুৰণি সংস্কৃতি মই ধৰি ৰাখিব পাৰিছোঁ আৰু নাচনী মনত হাঁহি বিৰিঙাব পাৰিছোঁ, সেইটোৱে মোৰ কাৰণে আশাৰ বতৰা। যিহেতু থলুৱা শিল্পীসকলক চৰকাৰে সহায় আঁচনি দিয়ে, আপুনি তেনেকুৱা আঁচনিৰ অন্তৰ্ভুক্ত হৈছে নাজিলে? আজিলৈকে চৰকাৰী আঁচনিয়ে মোক ঢুকি পোৱা নাই। মই 2011 চনৰ পৰা একাধিক্ৰমে গগনাই বনাই আছোঁ কিন্তু কোনো এজন চৰকাৰৰ ফালৰ পৰা মানুহে মোক খবৰ এটা লোৱা নাই। আপোনালোকৰ মেডিয়াৰ বাদে বেলেগে মোক কোনো ফালৰ পৰা সহায় কৰা নাই।